হৈছে চৈধ্য ফেব্ৰুৱাৰী আৰু আমাৰ গড়গাঁও মহাবিদ্যালয়ত হৈ আছে কলেজ যুগৰ কালচাৰেল ৰেলীটো আৰু মই আপোনালোকক দেখুৱাম আৰু এইবাৰ মোৰ লোকটো অলপ বেলেগ দেখিছে আপোনালোকে মই ফাষ্ট কৰা হৈছোঁ আৰু এয়া হৈছে মোৰ লগৰ ৰক্তাপ আৰু ই মানে খেতিয়ক লৈছে আৰু এইফালে ঘট আছে এয়া নাঙল লৈ আছে বহিছে অলপ ভাগৰ লাগিছে আৰু এইফালে ভাৰতৰ কি লৈ যা ভাৰ আৰু বিৰিয়া পাৰ্থ হৈছে ভা বিৰিয়া এইফালে আছে মই আপোনালোকক আগৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম ৰেলীটো কেনেধৰণে আমি সজাইছোঁ হ'ব লগ প্ৰথমে মই আপোনালোকক আগৰ দেখুৱাই যাব হৈ গ'ল হৈছে আমাৰ বটানী ডিপাৰ্টমেণ্টৰ কালচাৰেল ৰেলীৰ মানে প্ৰস্তুতি আৰু আপোনালোকক মই দেখুৱাইছোঁ প্ৰথমতে এয়া লিখি থোৱা হৈছে ধুনীয়াকৈ সাংস্কৃতিক শোভাযাত্ৰা বিষয় অসমৰ একাংশ উৎপাদিত হস্তশিল্প উদ্ভিদ বিজ্ঞান বিভাগ আৰু এয়া আমাৰ বাঁহসকলে আছে ধুনীয়াকৈ বেনাৰ ধৰিছে আৰু মই আপোনালোকক গৈ গৈ দেখুৱাবলৈ চেষ্টা কৰিম আৰু এয়া আছে বাঁহ সপ্ৰালৈ আছে আৰু এয়া ধুনীয়াকৈ লিখি থোৱা হৈছে মৃৎশিল্প আৰু এয়া মুখাশিল্প দেখুওৱা হৈছে এয়া মূৰ্তি শিল্প দেখুওৱা হৈছে আৰু এয়া ধূনা দানি সকলোবোৰ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া হৈছে মৃ শিল্প আৰু কাঁহ পিতলৰ শিল্প এনেকৈ দেখাবলৈ চেষ্টা কৰিছে মই দেখুৱাইছোঁ আপোনালোকক এয়া যিবোৰ আছে সকলোবোৰ এয়া কাঁহৰ সামগ্ৰী মই আপোনালোকক আৰু দেখুৱামগৈ গৈ গৈ আৰু এয়া এইফালে দেখুৱাইছে বয়ন শিল্প আৰু এয়া মুগাৰ সাজপাৰ আপোনালোকে দেখিবলৈ পাইছে এয়া পাটৰ সাজপাৰ আৰু এয়া এৰী চাদৰ তাৰপিছত এইফালে আছে মুগা ৰিহা বোৱা সাজপাৰ সকলোবোৰ দেখুৱাইছোঁ আৰু এয়া পিন্ধিছে তেওঁ চেলেং চাদৰ আৰু এয়া হৈছে বাঁহ বেতৰ সামগ্ৰী আৰু মই এতিয়া দেখুৱাই যাম সকলোবোৰ এইফালে আমাৰ ডিপাৰ্টমেণ্টৰ আছে দীপশিকা এয়া তেওঁ লৈছে জাকৈ আৰু ৰাণা কি লৈছে অলপ কৈ দিয়া এইফালে ৰাণা থূনা আৰু এইফালে পলহ আৰু ৰাণাই লৈছে থূনা আৰু পলহ এইফালে আছে অংগৰাগ আৰু ময়ো মাছমৰীয়া হৈছোঁ আৰু এইফালে দেখুৱাইছে বাঁহ বেতেৰে নিৰ্মিত সামগ্ৰীবোৰ সকলোবোৰ আছে ইয়াৰ ঠেলাত আমি সুন্দৰকৈ পৰিৱেশন কৰিছোঁ মই দেখুৱাই থাকিম আপোনালোকক অনুপম কেনেকুৱা ৰক্ত কি ক'বা কেনেকুৱা লাগিছে সম্পূৰ্ণ গাঁৱলীয়া খেতিৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ এয়া ঘৰখন দাই লৈ আছে নাঙল আৰু মই আপোনালোকক পিছলৈ দেখাবলৈ চেষ্টা কৰিম এয়া আমাৰ বাঁহৰ জেওৰা যিবোৰ আছে সকলোবোৰ আমি এনেকৈ পৰিৱেশন কৰিছোঁ আৰু এইফালে আমাৰ সকলো গাৰ্লছে লৈছে ডলা চালনী বাঁহৰ বেতৰ সামগ্ৰী আৰু এয়া হৈছে অসমীয়া বিহু নৃত্যত ব্যৱহৃত বাঁহ বেতৰ সামগ্ৰী গগনা টকা ফলি জাপি এয়া হৈছে বিহু সি তৃষ্ণা এইফালে যায় দিয়া আৰু এয়া মই আপোনালোকক সকলোবোৰ পৰিৱেশ দেখুৱাই আছোঁ লাষ্টলৈকে আৰু লাষ্টত আছে কাঁচি ভাত কাটিবলৈ ব্যৱহাৰ কৰা হয় কটাৰী এনেকৈ ধুনীয়াকৈ লিখি দিছে আৰু তেওঁলোকে আৰু এয়া এনেকৈ সকলোবোৰ কাঁচি চাচি পৰিৱেশন কৰিছে ইয়াত আৰু এয়া আমাৰ শেষৰ বেনাৰখন দেখুৱাই দিছে লাষ্ট আমাৰ বটাৰী ডিপাৰ্টমেণ্টৰ এয়া আছিল কালচাৰেল ৰেলী প্ৰায় যেতিয়া আমি গৈ আছোঁ আমাৰ ৰেলীটোত সকলোবোৰ আৰু মই আপোনালোকক দেখুৱাই গৈ থাকিম এতিয়া আমাৰ ৰেলী ষ্টাৰ্ট হৈ গ'ল ৰাইজ বৰ্তমান আমি গৈ আছোঁ কাৰেংঘৰৰ অভিমুখে আৰু আমাৰ কালচাৰ ৰেলটো কাৰেংঘৰৰ অভিমুখে যোৱা হ'ব আৰ্ট আৰু ফিল্ডত মানে শেষ হ'ব সেয়া আৰু আপোনালোকক মই যিমান ভাল দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে সমগ্ৰ পৰিৱেশ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া হৈছে ধুনীয়াকৈ আমাৰ বাঁহৰ বেতৰ সামগ্ৰীবোৰ আছে বাঁহৰ সামগ্ৰী কাৰেংঘৰৰ পৰা তেওঁলোক উভতি আহিছে আমি কৈ আছো কাৰেংঘৰ অভিমুখে এয়া আছিল কাৰেংঘৰ আৰু কাৰেংঘৰৰ পৰা আমি এনেকৈ ঘূৰি আছোঁ আৰু এয়া হৈছে আমাৰ ডিপাৰ্টমেণ্টৰ ৰেলী অলপমান দেখুৱাইছো কৰ হয় নাচনী কৰ হয় কালচাৰেল ৰেলী কাৰে ঘৰ তাৰ পৰা আহি আছোঁ আমি এতিয়া ফিল্ডলৈ গৈ আছোঁ আৰু এইবাৰ মানে আমাৰ ৰেলীটো অলপ ধুনীয়া বনাবলৈ চেষ্টা কৰিছোঁ আমি ৰক্ত প্ৰাইজ পাবই লাগিব কষ্ট কৰি আছো আমাক প্ৰাইজ লাগিবই ঘৰীয়াকৈ এতিয়া গৈ আছোঁ আৰু এতিয়া ফিল্ডত আমাক আমি বহুত যিভাৱে অনুভৱ কৰিছিলোঁ মানে সফল হৈছোঁ আৰু আমি এইবাৰ পাম বুলি আমি আশা ৰাখিলোঁ আমাৰ বৈৰী আৰু ই লৈ আহিছে নাঙল আৰু যুঁৱলি আমি আগৰ মানে যিটো খেতিৰ প্ৰথা আছে সেই প্ৰথাটো মানে আমাৰ নাইকিয়া হৈ গৈছে এতিয়া এতিয়া মানে অকল ট্ৰেক্টৰ আৰু মানে এনেকৈ যন্ত্ৰা চলিত মানে বস্তুৱে ব্যৱহাৰ কৰে কিন্তু মানে আগৰ দিনত এনেকৈ মানে প্ৰদূষণমুক্ত আছিলে সেইকাৰণে মানে সেইবোৰ মানে পুনৰ আমি দেখাবলৈ মানে সেইটো সেইটো চেষ্টা কৰিছোঁ আৰু যেতিয়া আমি আমাৰ কলেজে পালোঁহি আৰু শেষ হ'লে আমাৰ ৰেলী আমি ফিল্ডলৈ গৈ আছোঁ এতিয়া আৰু মানে আমি দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ আমাৰ হস্তশিল্প সকলোবোৰ বাঁহৰ শিল্প মাটিৰ শিল্প সকলোবোৰ দেখাবলৈ চেষ্টা কৰিছিলোঁ কাঁহৰ শিল্প আৰু আমাৰ ইয়াৰ ৰেলীটো সম্পূৰ্ণ হৈ গ'ল আৰু এতিয়া আমি শেষত সকলোবোৰ ইয়াতে ফিল্ডত এনেকৈ একগোট হৈছোঁহি মই আপোনালোকক দেখুৱাই আছোঁ একদম শেষৰ পৰিৱেশ আৰু এতিয়া মই আগত আপোনালোকক দেখুৱাম তেওঁলোকে কি কি কৰিছে পূৰা ফূৰ্তি হৈ আছে আমি পূৰা ফূৰ্তি কৰিম এতিয়া সকলোবোৰ দেখুৱাইছোঁ চাই থাকক পূৰা ফূৰ্তি কৰিব লাগিছে মই সকলো পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ নাই আপোনালোকৰ অকল নাচে দিয়া আৰু ইয়াত সকলোবোৰ আমাৰ চিনিয়ৰ তিনি আছে ইয়াত চিনিয়ৰ সকলোবোৰ আৰু এইফালে ছাৰ মেম সকলোবোৰ আছে ছয় ভিডিঅ' কাৰ্ড লাগিছে আৰু এইফালে ছাৰ মেম সকলোবোৰ আছে ছয় ভিডিঅ' কাৰ্ড লাগিছে ৰাইজ আৰু এতিয়া আমি ৰেলী শেষৰ পৰ্যায় পালোহি আৰু ভিডিঅ'টো ইয়াতে শেষ কৰোঁ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ বটানী ডিপাৰ্টমেণ্টৰ কালচাৰেল ৰেলীৰ লগতে আমাৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰবোৰো অলপ অলপ দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে জনাবলৈ একদম নাপাহৰিব শেষত যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব ক'ত জয় বটানী ডিপাৰ্টমেণ্ট জয় জয়